নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ষ্টুডিঅ'ত মৰস্মিতা আজি অযোধ্যালৈ যাব প্ৰধানমন্ত্ৰী মোদী বিমান বন্দৰ ৰেল ষ্টেচন মুকলিকে ধৰি অযোধ্যাক দিব 11,000 কোটি টকা প্ৰকল্প প্ৰধানমন্ত্ৰীৰ আগমনক লৈ সজাৰ পৰা তোলা হৈছে অযোধ্যা থাইলেণ্ডৰ পৰা অনা হৈছে বিভিন্ন তৰহৰ ফুল আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিব অযোধ্যাৰ নৱনিৰ্মিত মহৰ্ষি বাল্মীকি আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰ বছৰত 10,00,000 যাত্ৰীক সেৱা প্ৰদানৰ লক্ষ্যৰে বিমান বন্দৰৰ টাৰ্মিনেল ভৱন 6,500 বৰ্গ মিটাৰ সামৰি নিৰ্মাণ কৰা হৈছে মুকলি কৰিব ৰেল ষ্টেচন কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলফাৰ শান্তি চুক্তিৰ পিছতে নলবাৰীত প্ৰতিক্ৰিয়া হ'ল অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ ৰাজ্যখনত হিংসা বৰ্জিত পৰিৱেশৰ সৃষ্টি হ'ব লাগে আলোচনাৰ জৰিয়তে সমস্যাৰ সমাধান হ'ব লাগে ঐতিহাসিক অসম চুক্তিৰ প্ৰতিটো দফা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত কাৰ্যকৰী কৰি অসমৰ বিদেশী সমস্যাৰ স্থায়ী সমাধানৰ কাৰণে সময় নিৰ্দিষ্ট কাৰ্যসূচী ঘোষণা কৰক বুলি মন্তব্য সমুজ্জ্বল ভট্টাচাৰ্যৰ অসমত হিংসা বৰ্জিত পৰিৱেশত ফকটা কৰক বুলি প্ৰতিক্ৰিয়া সমুজ্জ্বল ভট্টাচাৰ্যৰ আলফা চকৰ চুক্তিৰ পিছতে শিৱসাগৰ জিলাত 144 ধাৰা জাৰি শান্তি শৃংখলা বিঘ্নিত হোৱাৰ শংকা 144 ধাৰা জাৰি অসম নাগালেণ্ড সীমান্ত লৌহ সান্ধ্য আইন প্ৰৱৰ্তন সীমান্তৰ 5 কিলোমিটাৰ পৰিধিৰ ভিতৰত সন্ধিয়া 6 বজাৰ পৰা পুৱা 6 বজালৈ গাড়ী মটৰ চলাচলত বাধা আৰোপ পুনৰ আদেশ নিদিয়া পৰ্যন্ত বাহাল থাকিব নিৰ্দেশনা উজনিৰ গ্ৰেনেড বিস্ফোৰণত জড়িত নাছিল আলফা স্বাধীন কেৱল নিজৰ নামহে আলফা স্বাধীনে জড়িত কৰিছিল বিস্ফোৰণৰ লগত তিনিওটা বিস্ফোৰণৰ লগত জড়িত সাধাৰণ লোক থকাৰ বাবে সংঘটিত কৰিছিল বিস্ফোৰণ ইতিমধ্যে তিনিওটা বিস্ফোৰণৰ তদন্ত অন্ত কৰিছে আৰক্ষীয়ে শান্তি চুক্তি স্বাক্ষৰ পিছতে এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বকুৰ চিংৰা সালনিত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা দুখন বাইকৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত যাত্ৰীৰ মৃত্যু বাইক আৰোহীৰ মৃত্যু লোক দুজন ৰূপজ্যোতি বড়ো আৰু বাসুদেৱ ৰাভা মাৰ্ঘেটত পুৱাই দুৰ্ঘটনাত এজনৰ মৃত্যু দুৰ্ঘটনাত হিতাতে মৃত্যু হ'ল এগৰাকী মহিলাৰ তীব্ৰবেগী বলেৰ বাহনে খুন্দিয়ালে চাইকেল আৰোহীক মৃত মহিলাগৰাকীৰ নাম হৈছে বন্তি চিলি তিনিচুকীয়াৰ ফিলাবাৰীত বাঘৰ সন্ত্ৰাস পুত গধূলিতে বাঘে আক্ৰমণ কৰিলে মহিলাক কামৰ পৰা ঘৰলৈ উভতি যাওঁতে বাঘৰ আক্ৰমণ ফিলাবাৰী চাহ বাগিচাত এই ঘটনা আহত মহিলাগৰাকী ফিলাবাৰী হেমবাৰী লাইনৰ ৰুক্মিণী পাণ্ডু প্ৰতি নিশা কলিয়াবৰত ভয়ংকৰ অগ্নিকাণ্ড কলিয়াবৰ তিনিআলিৰ এখন হোটেলত ভয়ংকৰ অগ্নিকাণ্ড চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত হয় জুই দালিহান শিখাত জ্বলি চাৰখাৰ হ'ল হোটেলখন জুইত যাগ হ'ল লক্ষাধিক টকাৰ সা সামগ্ৰী অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই যান বাহন চালকৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ নতুন আইনত বিৰোধিতা কৰিছে দিবা নৈশ বাছ চালকসকলে নতুন আইনৰ মতে কোনো লোকৰ দুৰ্ঘটনাৰ মৃত্যু হলে বাহনৰ চালকে 5 বছৰ সশ্ৰম কাৰাদণ্ড ভুগিব লাগিব লগতে 10,00,000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব যাৰ বাবে এতিয়া জাঙো খাই উঠিছে দিবা নৈশ বাছ চালকসকল দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত আঘাতপ্ৰাপ্ত লোকক ততাতৈয়াকৈ নিব লাগিব চিকিৎসালয়লৈ তাৰ পিছতে জনাব লাগিব আৰক্ষীক কিন্তু সেই দুৰ্ঘটনাগ্ৰস্ত স্থানত একাংশ স্থানীয় লোক উত্তেজিত হৈ বাহনখনৰ চালক বাছ পৰিচালকক প্ৰাণে মৰাৰ চেষ্টা কৰে নগাঁৱত চাঞ্চল্যকৰ ঘটনা শ্ৰেণীকোঠাত চিপ জুৰি লৈ আত্মহত্যাৰ প্ৰধান শিক্ষকৰ নগাঁও আৰ্বান স্কুলৰ প্ৰধান শিক্ষক পাৰ্থসাৰথী লস্কৰ এতিয়াও জানিব পৰা হোৱা নাই আত্মহত্যাৰ কাৰণ ঘাইপথত দৌৰাত্ম বিজেপিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰৰ প্ৰথমবি প্ৰাণৰক্ষা আপৰ ৰাজ্যিক যুটীয়া সম্পাদকৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰৰ দেহৰক্ষীৰ দ্বাৰা ভাবুকি প্ৰদান কৰাৰ অভিযোগ আপৰ ৰাজ্যিক যুটীয়া সম্পাদক অম্লানজ্যোতি হাতীবৰুৱাৰ ইতিমধ্যে নাৰায়ণপুৰ থানাত এজাহাৰ দাখিল কৰিছে অম্লানজ্যোতি হাতীবৰুৱাই একাংশক জংঘলত ৰাখি এই চুক্তি অৰ্থহীন অসমে কেৱল 5,000 কোটি টকা পাই ক্ষান্ত হলে নহব আলফা চৰকাৰ শান্তি চুক্তি প্ৰসংগত প্ৰতিক্ৰিয়া পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ বিমল বৰুৱাৰ এই চুক্তিৰ ফলত বহুতৰে ব্যক্তিগত মুনাফাৰ স্বাৰ্থ সিদ্ধি হ'ব বুলি আক্ষেপ প্ৰকাশ কৰি চৰকাৰৰ সাহস থাকিলে বিদেশত গৈ হ'লেও পৰেশ বৰুৱাৰে আলোচনা কৰক বুলি মন্তব্য কৰে জ্যেষ্ঠ ভাতৃয়ে 2023 চনত সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে গৃহীত কৰা নিৰ্দেশনা তথা সিদ্ধান্তৰ অনুশীলনৰ বাবে শীঘ্ৰে কেন্দ্ৰীয় নিৰ্বাচন আয়োগৰ পৰামৰ্শ বিবেচনা কৰিব কেন্দ্ৰীয় চৰকাৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পদ্ধতিসমূহ আৰু নিয়মসমূহ অসমত ভৱিষ্যতৰ সীমা নিৰ্ধাৰণৰ বাবে গ্ৰহণ কৰিব চৰকাৰে এই নিৰ্দেশনাসমূহৰ ভিতৰত আছে জনসংখ্যাৰ বৃদ্ধিৰ হাৰ জনসংখ্যাৰ ঘনত্ব অঞ্চল আৰু সম্প্ৰদায়ৰ ঐতিহাসিক কাৰণৰ নীতি ভৌগোলিক ধাৰাবাহিকতা ভৌতিক বৈশিষ্ট্য যোগাযোগৰ সুবিধা আৰু জনসাধাৰণৰ সুবিধা আদি বহু প্ৰত্যাশিত আলোচনাপন্থী আলফা চৰকাৰৰ শান্তি চুক্তি সম্পন্ন কেন্দ্ৰ ৰাজ্য চৰকাৰৰে স্বাক্ষৰিত হ'ল ত্ৰিপাক্ষিক চুক্তি কেন্দ্ৰীয় গৃহমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰীৰ উপস্থিতিত চুক্তি সম্পাদন চুক্তি স্বাক্ষৰ আলোচনাপন্থী আলফাৰ হৈ সভাপতি অৰবিন্দ ৰাজখোৱা আৰু সাধাৰণ সম্পাদক অনুপ চেতিয়াৰ ভাৰত চৰকাৰৰ হৈ স্বাক্ষৰ কেন্দ্ৰীয় গৃহ সচিব অজয় কুমাৰ ভাল্লাৰ অসম চৰকাৰৰ হৈ স্বাক্ষৰ কৰিব মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰে ডিগিৰ ফুলাম গামোচালৈ আলোচনাৰ টেবুলত বহিল আলফাৰ নেতৃত্ব নতুন দিল্লীৰ নৰ্থ ব্লকত আলফাৰ সৈতে স্বাক্ষৰিত হ'ল শান্তি চুক্তি চুক্তিৰ পূৰ্বে আলফাৰ সৈতে দুদিন ধৰি প্ৰাৰম্ভিক বৈঠক চুক্তি স্বাক্ষৰ সময়ত উপস্থিত আলফাৰ 8 জনীয়া কেন্দ্ৰীয় নেতৃত্ব আলোচনাপন্থী আলফাৰ হৈ চুক্তি স্বাক্ষৰ কৰে সভাপতি অৰবিন্দ ৰাজখোৱা আৰু সম্পাদক অনুপ চেতিয়া
আলফাৰ কৰ্মপৰিষদৰ 10 জনীয়া সদস্যও উপস্থিত আছিল শান্তি চুক্তিৰ সময়ত কৰ্মপৰিষদৰ সদস্যসকল আলফাৰ দ্বিতীয় পৰ্যায়ৰ নেতাসকল 1979 চনত গঠন হোৱা আলফাৰ 2011 চনৰ পৰা চৰকাৰৰ সৈতে চলি আছিল শান্তি আলোচনা আলফাৰ শান্তি চুক্তি অনুসৰি অসমলৈ 1.5 লাখ কোটি টকাৰ প্ৰকল্পত অনুমোদন কেন্দ্ৰৰ ৰেলপথ ৰাজপথ উদ্যোগ আন্তঃগাঁথনি কৰিব বিনিয়োগ ছয় জনগোষ্ঠী জনজাতিকৰণৰ ইংগিত অমিত শাহৰ ভূটানৰ নিউজিষ্ট ন আলফাৰ পৰিয়ালক চৰকাৰে দিব সংস্থাপন দিল্লীত শান্তি চুক্তিৰ পিছতে ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰেশ বৰুৱাৰেও চুক্তিৰ পদক্ষেপ ল'ব চৰকাৰে আলফাৰ শান্তি চুক্তিৰ সমষ্টি পুনৰ নিৰ্ধাৰণক প্ৰদান কৰিলে স্থায়িত্ব বৰ্তমানৰ পদ্ধতিৰে পৰৱৰ্তী সময়ত হ'ব সমষ্টি পুনৰ নিৰ্ধাৰণ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশক্ৰমে পুনৰীক্ষণ হ'ব এন আৰ চি দিল্লীত আলফা নেতা শশধৰ চৌধুৰীৰ মন্তব্য ভগৱানৰ পিছতে চৰকাৰক স্থান দিলে শশধৰ চৌধুৰীয়ে শান্তি চুক্তি স্বাক্ষৰৰ পিছতে চৰকাৰক কৃতজ্ঞতা শশধৰ চৌধুৰী আলফা চৰকাৰৰ শান্তি আলোচনাক আদৰণি এপছু চুক্তিৰ জৰিয়তে খিলঞ্জীয়া জনগোষ্ঠীৰ ভৱিষ্যত সুৰক্ষিত হ'ব বুলি আশাবাদী এপছু এপছুৰ সভাপতি দীপেন বড়োৰ এই প্ৰতিক্ৰিয়া শান্তি চুক্তিক লৈ প্ৰতিক্ৰিয়া প্ৰাক্তন আলফা ঐক্য মঞ্চৰ প্ৰাক্তন আলফাৰ বাবে কোনো ধৰণৰ পদক্ষেপ লোৱা নহ'ল বুলি আক্ষেপ হোটেলত কাম কৰি জীৱন নিৰ্বাহ কৰিছে বহু শ্বহীদৰ পত্নীয়ে আলফা চৰকাৰৰ শান্তি চুক্তিৰ দিনাই চৰ্চা ধুবুৰীৰ গৰীপুৰৰ প্ৰদীপ ৰায় প্ৰায় 7 বছৰে ঢাকাৰ কেন্দ্ৰীয় কাৰাগাৰত বন্দীৰ জীৱন প্ৰদীপৰ চট্টগ্ৰাম অস্ত্ৰকাৰ আক্ৰমণৰ ঘটনাত দোষী সাব্যস্ত হৈছিল প্ৰদীপ ৰায় এ পি এছ চি কেলেংকাৰীত 34 বিষয়াক তলব এছ আই টিৰ এতিয়ালৈকে 2013 বৰ্ষৰ 23 জন ৰাজপতিত বিষয়াক তলব 2013 বৰ্ষৰ 4 বিষয়াক আৰু 2014 বৰ্ষৰ ৱাহিদা বেগমক গ্ৰেপ্তাৰ তদানীন্তন এ পি এছ চিৰ প্ৰাক্তন পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিঙকো গ্ৰেপ্তাৰ 2 জানুৱাৰীত এ পি এছ নন্দিনী কাকতি এ আৰ চি এছ চক্ৰধৰ ডেকাক তলব 5 জানুৱাৰীত তলব এ পি এছ অনলজ্যোতি দাস এ চি এছ ধ্ৰুৱজ্যোতি হাতীবৰুৱাক 8 জানুৱাৰীত এ পি এছ কুলদীপ ভট্টাচাৰ্যক তলব 8 জানুৱাৰীত সহ নিয়োগ বিষয়া বিচিত্ৰ গোপাল নাথক তলব 11 জানুৱাৰীত এ চি এছ বিক্ৰমাদিত্য বৰা এ চি এছ নন্দিতা হাজৰিকাকো তলব 16 জানুৱাৰীত তলব এ পি এছ পুষ্কল গগৈ 16 জানুৱাৰীত তলব আবকাৰী পৰিদৰ্শক সৌৰপ্ৰাণ শৰ্মা 16 জানুৱাৰীত তলব এ চি এছ জগদীশ ব্ৰহ্মক চি আই ডিৰ কাৰ্যালয়ত এ চি এছ হিতেশ মজুমদাৰ আৰু নিয়োগ বিষয়া গীতাৰ থবৰুৱাক জেৰা এছ আই টিৰ শুকুৰবাৰে চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ নিৰ্দেশ দিছে দুই বিষয়াক নম্বৰ জালিয়াতিৰ এ পি এছ চিত চাকৰি লৈছিল দুই তথাকথিত বিষয়াই অৱশেষত নিজৰ ভুল উপলব্ধি কৰিলে ৰৈৰৈয়া চুহতি চুতীয়াকাৰী হাবুঙীয়া গাঁৱৰ নামঘৰ ৰাইজে নামঘৰ বিষয়বাবে আৱেগৰ বশৱৰ্তী হৈ লোৱা সিদ্ধান্তৰ বাবে বিচাৰিলে ক্ষমা অনিতা পেগু হত্যা নামৰ মহিলাগৰাকীৰ মৃত্যুৰ সময়ত সৎকাৰৰ বাবে উপস্থিত নাছিল গাঁওবাসী ইয়াৰ পিছতে নিজৰ ভুল উপলব্ধি কৰি ক্ষমা বিচাৰিবলৈ বাধ্য হ'ল নামঘৰ বিষয়ববীয়াসকল মহিলাগৰাকীৰ স্বামী নামঘৰৰ কাম কাজত প্ৰায়ে অনুপস্থিত থকাৰ অভিযোগ তুলি নামঘৰ বিষয়ববীয়াই মহিলাগৰাকীৰ মৃতদেহ সৎকাৰ নকৰাৰ সিদ্ধান্ত লৈছিল গাঁওবাসীয়ে গাঁওবাসী নহাৰ ফলত পৰিয়ালৰ লোকে বহু পলমকৈহে সৎকাৰ কৰিছিল মৃতদেহ গাঁওবাসীৰ এই কাণ্ডত ৰাজ্যজুৰি সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়া পথ সুৰক্ষাৰ বাবে কাৰ্বি আংলং জিলা প্ৰশাসন আৰু জিলা পৰিবহণ বিভাগে গ্ৰহণ কৰিছে বিভিন্ন সজাগতামূলক কাৰ্যসূচী পথৰ দাঁতিত বাহন পাৰ্কিঙৰ নিষেধাজ্ঞা আৰোপ 144 ধাৰা জাৰি কৰাৰ উপৰিও হেলমেট পৰিধান নকৰা বাইক আৰোহী সুৰাপান কৰি বাহন চলোৱা চালকৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ কৰিমগঞ্জত একেদিনাই জব্দ 8 কোটি টকাৰ ড্ৰাগছ পৃথক পৃথক অভিযানত জব্দ 8 কোটি ড্ৰাগছ জব্দ কৰিছে হেৰইন আৰু ইয়াবা টেবলেট দুই সৰবৰাহকাৰী গ্ৰেপ্তাৰ শীঘ্ৰে 10 টকা পৰ্যন্ত হ্ৰাস পাব পাৰে ইন্ধনৰ দাম আন্তঃৰাষ্ট্ৰীয় বজাৰত হ্ৰাস পাইছে খাৰুৱা তেলৰ দাম 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে হ্ৰাস পাব পাৰে পেট্ৰল ডিজেলৰ মূল্য যান বাহন চালকৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ নতুন আইন বিৰোধিতা কৰিছে দিবা নৈশ বাছ চালকে যদি এই আইন বলপূৰ্বকভাৱে জাপি দিয়া হয় তেনেহ'লে আগন্তুক সময়ত অনিৰ্দিষ্ট কাললৈ দিবা নৈশ বাছ বন্ধ কৰিবলৈ বাধ্য হ'ব চালকসকল যোৰহাট সেনা চাউনীৰ সন্মুখৰ গ্ৰেনেড বিস্ফোৰণত জড়িত দুজনক গ্ৰেপ্তাৰ দুটা যুৱকদ্বয়ৰ পৰা এখন মটৰচাইকেল উদ্ধাৰ শিৱসাগৰ আৰু তিনিচুকীয়াৰ গ্ৰেনেড বিস্ফোৰণৰ অভিযুক্ত কৰায়ত্ত কৰাৰ দাবী ডি জি পি ডি পি সিঙক ধৃত অভিযুক্ত দুজন বিৰাজ কছাৰী আৰু অচ্যুত গগৈ দুয়োজন যুৱকৰ ঘৰ তিতাবৰত 14 ডিচেম্বৰৰ নিশা সংঘটিত হৈছিল গ্ৰেনেড বিস্ফোৰণৰ ঘটনা ধৃত দুজন গ্ৰেনেড বিস্ফোৰণৰ জড়িতৰ দাবী আৰক্ষীৰ আলফা স্বাধীনত যোগদানৰ প্ৰস্তুতি চলোৱাৰ দাবী যোগদানৰ পূৰ্বে দক্ষতা প্ৰমাণৰ বাবে জড়িত হৈছিল গ্ৰেনেড বিস্ফোৰণত বিস্ফোৰণৰ ঘটনাত জড়িত অভিযোগত গ্ৰেপ্তাৰ হোৱা বিৰাজ কছাৰীৰ পৰিয়ালৰ বিপৰীতেছ ঘটনাত যুৱকজন জড়িত নহয় বুলি দাবী পেট্ৰল পাম্পত কাম কৰাৰ লগতে মেজিক চলাই পৰিয়াল পোহপাল দি আহিছে বিৰাজে মৃত অচ্যুত গগৈৰ পৰিয়ালৰ প্ৰতিক্ৰিয়া অচ্যুত গগৈয়ে এনে কাম কৰিব নোৱাৰে বুলি দাবী টকাৰ প্ৰলোভনেৰে যুৱকজনক ব্যৱহাৰ কৰাৰ অভিযোগ পৰিয়ালৰ এই সম্পৰ্কত ডি জি পিয়ে টুইটাৰ উল্লেখ কৰিছে কেইবাসপ্তাহ ধৰি চলি থকা অভিযানৰ কথা অনলাইন প্লেটফৰ্মৰ জৰিয়তে অপৰাধীসকলক উচতনি দিয়া লোকসকলো চিনাক্ত কৰা হৈছে আৰু তেওঁলোক যদি নাথাকক কিয় তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ব হাইলাকান্দিৰ নৃশংস হত্যাকাণ্ড 3জন লোকে মৰিয়া হত্যা কৰে লোকজনক নিহত লোকজন ফলাল উদ্দিন আনচাৰী মণিপুৰ চাহ বাগিচাত এই হত্যাকাণ্ড জাগৰুদৰ নৱহতীয়াত গড়ৰ মুক্ত বিচৰণ গড়ৰ মুক্ত বিচৰণত গঞা ৰাইজৰ মাজত তীব্ৰ আতংক খাদ্য সন্ধানত পবিত্ৰ অভয়াৰণ্যৰ পৰা ওলাই আহে গড়টো এখন পথাৰত
দীর্ঘ সময় আশ্রয় গড়। কলিয়াপুর ফুলগুড়ির বনরিয়া মহর আক্রমণত আহত এজন আহত লোকজন খেমরাজ বাহাদুর ছাত্রী পথার ঘাঁ কাটিবলৈ যোৱাৰ সময়তে মহে আক্রমণ করলে লোকজন। ন্যায়াধীশ বিজয় বিষ্ণয় হব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পরবর্তী মুখ্য ন্যায়াধীশ। উচ্চতম ন্যায়ালয়ৰ কালেজিয়ামৰ পরামর্শ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ লগতে ৰাজস্থান, পঞ্জাব আৰু হাৰিয়ানা, হেদলাবাদ আৰু ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ বাবেও মুখ্য ন্যায়াধীশৰ কাম নাম বিবেচনা কৰা হৈছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। শিক্ষা বিভাগে মুকলি করিলে হাজার হাজার শিক্ষকর পদর বাবে বিজ্ঞাপন। এক বৃহৎ নিযুক্তির বাবে বিজ্ঞাপন প্রকাশ করেছে রাজ্যর শিক্ষা বিভাগে। মুঠ 8673টা শিক্ষকর পদর বাবে শিক্ষা বিভাগের বিজ্ঞাপন প্রকাশ। ইয়ারে 7249টা স্নাতক শিক্ষকর পদ আর 1424টা স্নাতকোত্তর শিক্ষকর পদ খালি হয়ে আছে। আর ইয়ার লগে লগে এতিয়া মুখত হাঁহি বিরিঙি উঠিছে চাকরি প্রত্যাশীসকল মাজত। আর তাতোকৈ ডাঙৰ কথা যে এইবার টেটর পরিবর্তে একটা নতুন ব্যবস্থার জড়িয়ে নিযুক্তি প্রদানের ব্যবস্থা গ্রহণ করব শিক্ষা বিভাগে। রাজ্য প্রথমবারলৈ টেট কাম রিক্রুইটমেন্ট টেস্টর ব্যবস্থা। এই রিক্রুইটমেন্ট টেস্টত উত্তীর্ণ হলে পুনপটিয়াক শিক্ষকর চাকরি লাভ করব প্রার্থীসকলে। শিক্ষা বিভাগে বিজ্ঞাপন প্রকাশ করা এই 8673টা খালি পদর আবেদন করিবর বাবে অনলাইনের জড়িয়ে আবেদন করিব পারিব প্রার্থীসকলে। ইয়ার বাবে www.madhyamik.assam.gov.in গৈ আবেদন জানাব পারিব প্রার্থীসকলে। উল্লেখযোগ্য যে রাজ্যিক কেবিনেটত গ্রহণ করা হয়েছিল এনে সিদ্ধান্ত যে টেটর পরিবর্তে টেট কাম রিক্রুইটমেন্ট টেস্ট, একটা কমন টেস্ট, একটা উমৈহতীয়া পরীক্ষা অনুষ্ঠিত করার সিদ্ধান্ত গ্রহণ করেছিল কেবিনেটত। আর ইয়ার সমান্তরালক উচ্চ প্রাথমিক বিদ্যালয়ও 1750টা পদর বাবে বিজ্ঞাপন প্রকাশ করা হয়েছে। 1750টা সহকারী শিক্ষকরও বিজ্ঞাপন প্রকাশ করেছে শিক্ষা বিভাগে। সর্বমুঠ 10,000 শিক্ষকর পদ ঘোষণা করেছিল সরকারে। আর ইয়ারে প্রথম পর্যায়ত এই 8,000রও অধিক পদর বাবে বিজ্ঞাপন প্রকাশ করেছে। আর পরবর্তী সময়ত আন খালি পদসমূহর বাবে প্রকাশ করিব বিজ্ঞাপন। আমি 1,00,000 নিযুক্তির রূপালী যাত্রা আমি আরম্ভ করি। 1,00,000 নিযুক্তির রাজ্য সরকারের বৃহৎ প্রতিশ্রুতি। আটাইতো ভাল খবর এইটাই হব যে 1,00,000 নিযুক্তির পথটা প্রশস্ত হয়ে যাব। আর 1,00,000 নিযুক্তির ক্ষেত্রে আন এক বৃহৎ পদক্ষেপ রাজ্য সরকার। এইবার শিক্ষা বিভাগত বৃহৎ নিযুক্তি। শিক্ষা বিভাগে মুকলি করিলে হাজার হাজার শিক্ষকর পদর বাবে বিজ্ঞাপন। এক বৃহৎ নিযুক্তির বাবে বিজ্ঞাপন প্রকাশ করেছে রাজ্যর শিক্ষা বিভাগে। মুঠ 8673টা শিক্ষকর পদর বাবে শিক্ষা বিভাগের বিজ্ঞাপন প্রকাশ। ইয়ারে 7249টা স্নাতক শিক্ষকর পদ আর 1424টা স্নাতকোত্তর শিক্ষকর পদ খালি হয়ে আছে। আর ইয়ার লগে লগে এতিয়া মুখত হাঁহি বিরিঙি উঠিছে চাকরি প্রত্যাশীসকলের মাজত। আর তাতোকৈ ডাঙৰ কথা যে এইবার টেটর পরিবর্তে একটা নতুন ব্যবস্থার জড়িয়ে নিযুক্তি প্রদানের ব্যবস্থা গ্রহণ করব শিক্ষা বিভাগে। রাজ্য প্রথমবারলৈ টেট কাম রিক্রুইটমেন্ট টেস্টর ব্যবস্থা। এই রিক্রুইটমেন্ট টেস্টত উত্তীর্ণ হলে পুনপটিয়াক শিক্ষকর চাকরি লাভ করব প্রার্থীসকলে। শিক্ষা বিভাগে বিজ্ঞাপন প্রকাশ করা এই 8673টা খালি পদর বাবে আবেদন করিবর বাবে অনলাইনের জড়িয়ে মাজুলী ঐতিহাসিক আউনিআটি সত্র ভ্রমণ আর এস এস প্রধান মোহন ভাগবতর উপভোগ করলে সত্র চরাত সত্রর বৈষ্ণবসকলে প্রদর্শন করা মাটি আখড়া নৃত্য। গড়মূর মিনি স্টেডিয়ামত অনুষ্ঠিত রাজহুয়া সভাত অংশগ্রহণ। বিলাসীপুরা মহকুমার খুদি গাঁত প্রশাসনের উচ্ছেদ অভিযান। প্রায় 1,000 বিঘা মাটিত হব সৌর শক্তি প্রকল্পের কাম। উচ্ছেদের বলি প্রায় 200টা পরিয়াল। রাজ্যজুড়ি প্রতিবাদমুখর অসম জাতীয়তাবাদী যুব ছাত্র পরিষদ। নাগরিকত্ব সংশোধনী আইন বাতিলের লগতে আন্তঃরাজ্যিক পারপত্র প্রবর্তনের দাবি। কলিয়াপুরতো 3 ঘণ্টা অবস্থান। গোলাঘাটত এজিওয়াই শিবির প্রতিবাদী কার্যসূচী। সংগঠনটির জেলা কার্যালয়ের সম্মুখত 3 ঘণ্টা অবস্থান সমাবেশত বিজেপি সরকারের কঠোর ভাষারী সকিয়নির প্রতিবাদকারী সংগঠনটি। প্রতিবাদত উত্তাল নুমলীগড়ের বকিয়াল চাহ বাগিচা। চাহ শ্রমিকর সমস্যার প্রতি বাগিচা কর্তৃপক্ষ গুরুত্ব নিদিয়ার অভিযোগ।
হাতে হাতে ব্যানার পোস্টার লৈ উত্তপ্ত স্লোগান। রহাত পরিবহন মন্ত্রীর বাইক রেলি, পথ সুরক্ষাক লৈ সজাগতা পরিবহন মন্ত্রী পরিমল শুক্লা বৈদ্যর। রয়্যাল এনফিল্ড বাইক চলাই রহাত উপস্থিত হয়ে সজাগতা বিলায় মন্ত্রীগুলি। বলিয়াপুর হাতীগাঁওত ভয়ঙ্কর পথ দুর্ঘটনা, রাষ্ট্রীয় ঘাইপথত দ্রুতবেগী ডাম্পারে মুহতিয়ালে অল্টো বাহন, সৌভাগ্যক্রমে রক্ষা পড়ল অল্টো বাহনখনের চালক। বিলাহীত বরবিহ ভালিছে অসাধু ব্যবসায়ীয়ে, রাসায়নিক দ্রব্য ব্যবহার করে নিশার ভিতরতে পকাইছে কেঁচা বিলাহী, রাসায়নিক দ্রব্য ব্যবহার করা পাচলিয়ে জনস্বাস্থ্যের প্রতি আনিছে তীব্র ভাবুকি। বিলাসীপাড়া রানীগঞ্জ উচ্চতর মাধ্যমিক বিদ্যালয়ের অধ্যক্ষ ধ্রুবনাথক আটক, আরক্ষীয় লগতে আটক করেছে ওয়ার্ডেনের স্বামী মুকুল নাথক। বিদ্যালয়খনের আবাগৃহত থাকা ছাত্রী মুকুল নাথে মানসিক অত্যাচার উপরও অশ্লীল ইঙ্গিত দিয়ার অভিযোগ উঠিছে। গোয়ালপাড়া ডামরাত রাইজে ধরে আরক্ষী গতালে বাইক চোরক, দুটা চোরটো বিউটসের মারাক, পলাতক আন দুটা বাইক চোর, উদ্ধার এখন চুরি বাইক। আরক্ষী খেদি খেদি আটক করলে চিলনী চোরক, দুটা চিলনী চোর তেজপুর নপামর ইনামুল হক, তেজপুর বিশ্ববিদ্যালয়ের এগারী ছাত্রীর পর কাঢ়ি নিছিল মোবাইল ফোন। শোণিতপুর জেলার জামুগুড়িহাটত গরু চোরক সন্ত্রাস, আটকিত জামুগুড়িহাটর পশ্চিমাঞ্চলের কেবাখনো গাঁও রাইজ, গাঁও কেখনত ধারাবাহিকভাবে ঘটিছে গরু চুরির ঘটনা। ভুয়া ভোটার কার্ডের জড়িয়ে আধার কার্ড বনাবলৈ আহি আটক সন্দেহযুক্ত লোক, করিমগঞ্জের লোয়াইরপুয়াত এই ঘটনা, দুটা যুবকজন সাইদুল ইসলাম। রঙিয়ান অসম আধার সংযোগী দাবী সমিতির সংবাদ মেল, অসমত প্রায় ২৭ লাখ লোকের নাই আধার কার্ড, এটা সর্বতরে বাধ্যতামূলকভাবে প্রযোজ্য হওয়ার ফলত এটা অসুবিধার সম্মুখীন হয়েছে এই ২৭ লাখ লোক। করিমগঞ্জ ভারত বাংলাদেশ আন্তর্জাতিক সীমান্তত বাল্য বিবাহ, শিশু কল্যাণ সন্থা আর আরক্ষী যুটীয় অভিযান, অভিযানত উদ্ধার বাল্য বিবাহর বলি কিশোরীগী। ব্যাপক পরিবর্তন হয়েছে ভারত চীন সীমান্তত, বর্তমানের পরিস্থিতি, সীমান্তর আন্তঃগাঁথনি, ভারত সরকারের গ্রহণ করা পদক্ষেপক প্রশংসা, জিওসি ইন চিফ ইষ্টার্ণ কমান্ডার লেফটেন্যান্ট জেনারেল রানা প্রতাপ কলিতার। মণিপুর সংঘাতক লৈ প্রতিক্রিয়া লেফটেন্যান্ট জেনারেল রানা প্রতাপ কলিতার, মণিপুরের সংঘাতের আঁরত কেইবাটাও কারক আছে বলে মন্তব্য, কুকি মেইটেই আর নগা জনগোষ্ঠীর মাজত ঐতিহাসিকভাবে কিছুমান সমস্যা আছে। ডুমডুমা আরক্ষীর অভিযানত বৃহৎ পরিমাণের বিলাতী সুরা জব্দ, ডুমডুমার ৫টাকৈ স্থানত অভিযান চলায় জব্দ করে সুরাখিনি, আবকারী বিভাগক ম্যানেজ করে সুরার অবৈধ বেহার অভিযোগ উঠা। অসমত ঝাড়খণ্ডের চোরর সন্ত্রাস, হুজাই আরক্ষীর জালত কিশোরসহ তিনি কুখ্যাত চোর, চোরর দলটির 49টা বিভিন্ন কোম্পানির মোবাইল ফোন জব্দ। প্রতিবাদ মুখর মায়ং রাজচক্র বিষয়া কার্যালয়, সদু অসম বঙালী পরিষদ মরিগাঁও জেলা সমিতির দুখন্তীয় অবস্থান ধর্মঘট, ডি ভোটার নামত হারাশাস্তি বন্ধ করাকে ধরে বিভিন্ন দাবির সমর্থনত প্রতিবাদ। বন্যজীবর প্রতি ভাবুকি আনিছে বনভোজকারী দলে, কাজিরঙ্গার মিহিমুখত কদর্জময় পরিবেশ, বনভোজস্থলীতে একাংশ পেলাই দিছে পলিথিন বটলকে ধরে ভিন্ন আবর্জনা। আকর্ষণের কেন্দ্রবিন্দু করিমগঞ্জ জেলার বনভোজস্থলী, এখন পুরনি প্রসিদ্ধ চাহ বাগিচা, আছে টিলাভূমি, টিলাভূমির মাজতে আছে বৃহৎ জলাশয়। বনাঞ্চলী বিষয়ার কার্যালয় অবিহনে চলিছে কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের কাম কাজ, পর্যটনের ভরপকর সময়তো নাই কহরা বনাঞ্চলী বিষয়ার স্থায়ী কার্যালয়, প্রায় বছরে অস্থায়ীভাবে চলি আছে কার্যালয়টির কাম কাজ। গোলাঘাটের খুমটার বিভিন্ন প্রান্তত বন্যহস্তীর উপদ্রব, ফাউতলি চাপরিত বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড করলে ৭টা ঘর, প্রথমটি প্রাণ রক্ষা পড়ল ক্ষতিগ্রস্ত পরিয়ালকেইটা। সামগ্রীর কুড়াবাহীতে বনরিয়া হাতির উপদ্রব, হাতির আক্রমণত মহিলাসহ আহত ৩গৰাকী, ঘরের ভিতরতে পরিয়ালটক আক্রমণ বন্যহস্তীর। লক্ষীমপুর নগরত ই রিক্সা চলাচলত বাধ্যবাধকতা, ড্রাইভিং লাইসেন্স অবিহনে চলাব নোৱাৰিব ই রিক্সা, পৌর নিগমে জারি করলে নির্দেশনা, লক্ষীমপুর জেলাত আছে ৩৫০০খন ই রিক্সা। পুনৰ গুৱাহাটীৰ সাংসদ হোৱাৰ মন কৈ নুজাৰ, বেলগুৰিত বিকশিত ভাৰত সংকল্প যাত্ৰা অংশগ্ৰহণ কৰিছে আৰু কাৰ্যসূচীত অংশগ্ৰহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। লোকসভা নিৰ্বাচনলৈ সাজু বিজেপিৰ মহিলা মৰ্চা, তৎপৰ বিজেপি মহিলা মৰ্চাৰ সভানেত্ৰী স্বপ্না বনিয়া, সকলো জিলাৰ মহিলা কৰ্মীসকলৰ সৈতে বৈঠকত মিলিত হ'ল সভানেত্ৰীগৰাকী। শিৱসাগৰ দিচাংমুখৰ মুক্তিযোদ্ধা খনিৰাম মিলিক কংগ্ৰেছৰ সম্বৰ্ধনা, ৯৬ বছৰীয়া মুক্তিযোদ্ধা খনিৰাম মিলিক সম্বৰ্ধনা জ্ঞাপন কৰে কংগ্ৰেছ নেতা ৰকিবুল হুছেইনে, কংগ্রেসের প্রতিষ্ঠা দিবসের আগত সংগতি রাখি এই কার্যসূচী রূপায়ণ করা হয়। উন্নয়নের পর বঞ্চিত কার্বি আংলঙর লাংকাইজান যাতায়াতত দুর্ভোগ ভুগিছে অঞ্চলবাসী, অঞ্চলত নাই কোনো স্বাস্থ্য কেন্দ্র, বিশুদ্ধ খোৱা পানীরও অভাব। বাইহাটা চারিআলিত অসহায় বৃদ্ধ দম্পতি, জরাজীর্ণ ঘরত অতিবাহিত করেছে জীবন, রেশন কার্ডের বাহিরে অন্য সরকারি আঁচনিয়ে ঢুকি পোৱা নাই দম্পতি। গহপুরত যাতায়াতের দুর্দশা, রাইজর টুলুঙ্গা নাওয়ে একমাত্র ভরসা এটা বৃহত্তর অঞ্চলের, প্রচন্ড শীততো টুলুঙ্গা নাওয়ের বাবে রই থাকিল ঘরমুখী উপকূল। দেশী বিদেশী পর্যটকের আগমন ঘটিছে কাজিরঙ্গালয়, কলিয়াবর 37নম্বর রাষ্ট্রীয় ঘাইপথের দাঁতিত প্রকাণ্ড এশিঙিয়া গড়, হাতি বিচরণের দেখি মন্ত্রমুগ্ধ হয়ে পড়ছে কলকাতার অহা পর্যটক। জাগিরোডত দিবা নৈশ কাবাডি খেল প্রতিযোগিতার ব্যাপক প্রস্তুতি, ৭ জানুয়ারীর 14 জানুয়ারীল অনুষ্ঠিত হব এই কাবাডি খেল প্রতিযোগিতা, প্রতিযোগিতার প্রথম পুরস্কার নগদ ২৫,০০০ টাকা আর দ্বিতীয় পুরস্কার নগদ ১৫,০০০ টাকা।
আমিনগাঁও ৰেলৱে খেলপথাৰত খেল মহাৰণৰ অন্তিম দিনৰ কাৰ্যসূচী কামৰূপ জিলাৰ সাত সমষ্টিৰ 4,000 খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে অনুষ্ঠানত অংশগ্ৰহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ধেমাজিত অনুষ্ঠিত হোৱা 51 সংখ্যক অসম আন্তঃজিলা শক্তি উত্তোলন প্ৰতিযোগিতাৰ গহিলে গভীলে বিগত 50টা বৰ্ষৰ শক্তি উত্তোলন প্ৰতিযোগিতাতকৈ ধেমাজিত অনুষ্ঠিত হোৱা এই প্ৰতিযোগিতাতে অংশ লৈছে সৰ্বাধিক প্ৰতিযোগীয়ে 26 ডিচেম্বৰৰ পৰা 30 ডিচেম্বৰলৈ এই প্ৰতিযোগিতা সমাগত ভোগালী বিহু ভোগালী গা ধৰিবলৈ সাজু ৰহাৰ আমনি খালীৰ ভগৱান সেনাপতি 2012 চনৰ পৰা বাৰ্তামূলক ভেলাঘৰ নিৰ্মাণ কৰি আহিছে ভগৱান সেনাপতি আলফা জিন্দাবাদ দি আটক হল যুৱক দৰঙৰ বালিপুটাৰ বিশ্বজিৎ ডেকাক আটক আৰক্ষীয়ে ফেচবুকত আলফা জাম বুলিয়া লিখাৰ পিছতে আটক যুৱকজন কলিয়াবৰত বন্যহস্তীৰ উপদ্ৰৱ কলিয়াবৰ সৰু ভুগীয়াত এজন লোকৰ ঘৰ ভাঙি খাই তহিলং কৰিলে বন্যহস্তীয়ে হাতীয়ে ভাঙিলে লোকজনৰ ঘৰৰ পকী বেৰ নলবাৰীৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ অৱস্থান সন্মুখত কাৰ্যসূচী ৰূপায়ণ চহৰখনৰ সোধাকথা ডক্টৰ ভূপেন হাজৰিকা শিশু উদ্যানৰ সন্মুখত ৰূপায়ণ কৰে প্ৰতিবাদী কাৰ্যসূচী বন কৰা কিশোৰীক বলৎকাৰ ঘটনা ঘটনাক লৈ অসম ৰাজ্যিক শিশু অধিকাৰ সুৰক্ষা আয়োগৰ তদন্ত আৰম্ভ মহানগৰীৰ জালুকবাৰীস্থিত ৰাজ্যিক নাৰী গৃহত উপস্থিত আয়োগৰ দল অভিযুক্ত চিকিৎসক জ্যোতিৰ্ময় ডেকা সদৰ অসম জিলাৰ প্ৰশাসন কৰ্মচাৰী সন্থা কামৰূপ মহানগৰ জিলা সমিতিৰ উদ্যোগত জিলা আয়ুক্তৰ কাৰ্যালয় চৌহদত ধৰ্মঘট কাৰ্যসূচী ৰাজ্যজুৰি ন্যায্য প্ৰাপ্তিৰ দাবী জিলা প্ৰশাসন কৰ্মচাৰী অসহযোগ কাৰ্যসূচী কামৰূপ মহানগৰ জিলা আয়ুক্তৰ কাৰ্যালয়তো কৰ্মচাৰীৰ প্ৰতিবাদ সদৰ অসম জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ নিৰ্দেশ মৰ্মে বৰপেটাতো জিলা আয়ুক্ত কাৰ্যালয়ত কৰ্মচাৰী অসহযোগ ধৰ্ণা কাৰ্যসূচী আয়ুক্ত কাৰ্যালয়ৰ কাম কাজ সম্পূৰ্ণভাৱে স্থবিৰ প্ৰশাসনীয় কৰ্মচাৰীসকলৰ দীৰ্ঘদিনীয়া দাবী পূৰণৰ দাবীত কৰ্মবিৰতি কোকৰাঝাৰ জিলাৰ কৃষি বিভাগৰ উদ্যোগত কিষাণ মেলা শুকুৰবাৰৰ পৰা 30 ডিচেম্বৰলৈ দুদিনীয়াকৈ কিষাণ মেলা আয়োজন কৰা হৈছে গেন্দ্ৰাবিল এম ই স্কুল বিদ্যালয় খেলপথাৰত এই মেলাৰ আয়োজন কৰা হৈছে গহপুৰত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ বিশ্বনাথ জিলা সমিতিয়ে গহপুৰ নগৰৰ মাজমজিয়াত ৰূপায়ণ কৰে 3 ঘণ্টীয়া অৱস্থান সমৰ্থন কাৰ্যসূচী ধেমাজি জিলা সদৰতো ধেমাজি জিলা সমিতিয়ে 3 ঘণ্টীয়া অৱস্থান সমৰ্থন কাৰ্যসূচী ৰূপায়ণ কৰে ধেমাজি জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত অৱস্থান সমৰ্থন কাৰ্যসূচী জিলাখনৰ প্ৰায় 200 শতাধিক কৰ্মীয়ে অংশগ্ৰহণ কৰে শিৱসাগৰ অৱস্থান সমগত কাৰ্যসূচী ৰূপায়ণ কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে শিৱসাগৰ দোলমুখ চাৰিআলিত অৱস্থান সমগতত অংশগ্ৰহণ কৰিছে শতাধিক প্ৰতিবাদকাৰীয়ে চৰাইদেউ জিলাৰ সদৰ সোণাৰীৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ অৱস্থান সমগত কাৰ্যসূচী সংগঠনটো সোণাৰীস্থিত চৰাইদেউ জিলা কাৰ্যালয়ৰ সন্মুখত এই অৱস্থান সমগত মহানগৰী আলাগুদামৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদী কাৰ্যসূচী কামৰূপ মহানগৰ জিলা সমিতিৰ সদস্যৰ লগতে সাধাৰণ জনতায়ো অংশগ্ৰহণ কৰে এই প্ৰতিবাদী কাৰ্যসূচী শোণিতপুৰৰ চাৰিদুৱাৰ ছটাই 9 মাইলত সংঘটিত ডাইনীকাণ্ডৰ মূল অভিযুক্ত আটক চাৰিদুৱাৰ আৰক্ষী আটক কৰে অভিযুক্ত দম্পতীক লালবৰাহী গাঁৱত এটা পৰিয়ালক চলাইছিল অকথ্য নিৰ্যাতন আৰু ইয়াৰ লগতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।